পাঞ্জাব ন্যাশনেল ব্যাংকৰ ঋণ কেলেংকাৰীত জড়িত হৈ পৰা ফণী তালুকদাৰৰ বাসগৃহ এয়া। খানাপাৰা স্থিত এই বাসগৃহত বি আই অ'ৰ সদস্যসকলে সোমবাৰে পুৱাৰে পৰা অভিযান চলায়। ফণী তালুকদাৰৰ বাসগৃহত বি আই অ'ৰ অভিযান, ফণী তালুকদাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান, বৃহৎ পৰিমাণৰ নথি পত্ৰ জব্দ। পাঞ্জাব ন্যাশনেল ব্যাংকৰ ঋণ কেলেংকাৰীত ফণী তালুকদাৰ জড়িত, ফণী তালুকদাৰ বৰ্তমান ন্যায়িক জিম্মা। এইবাৰ এই অট্টালিকাটোলৈ মন কৰক। এই সমগ্ৰ অট্টালিকাটোৰ গৰাকী হৈছে ফণী তালুকদাৰ। ইয়াতে আছে ফণী তালুকদাৰৰ প্ৰতিষ্ঠান। এই প্ৰতিষ্ঠানত এইদৰে অভিযান চলোৱা হয়। ফণী তালুকদাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানত দীঘলীয়া অভিযান, বিভিন্ন নথি পত্ৰ পৰীক্ষা কৰিছে তদন্তকাৰী দলে, জব্দ কৰিলে বহুতো গুৰুত্বপূৰ্ণ নথি পত্ৰ। পাৰেখ যে যিটো বানুৱাৰীলাল পাৰেখৰ ঘৰত গৈছিলে কিন্তু তেওঁৰ ঘৰটো তলা মৰা পাইছে আৰু অনাৰকো খবৰ দিছিলে কিন্তু অনাৰে ফোন ৰিচিভ কৰা নাই বুলি ক'লে। মই পূৰ্ণমুখ যেতিয়া খবৰ লৈছিলোঁ এতিয়া পাইছোঁ। এটৰ প্ৰেচিডেণ্টকো হেৰি কৰিছিলে, তেওঁলোকে কৈছে যে আমি আনি পেলাই আপোনাক খবৰ দিম। আপোনালোক পিছত আমিও পঢ়ি চাব লাগিবতো, গৈ উল্লেখযোগ্য যে মাটিৰ ব্যৱসায়ৰ সৈতে দীৰ্ঘদিন ধৰি জড়িত আছিল ফণী তালুকদাৰ। সেই সূত্ৰে তেখেতক বহুতে মাটিৰ দালাল বুলি অভিহিত কৰিছিল। ব্যুৰো ৰিপৰ্ট, DY365।